সাধাৰণ ছাত্ৰ সন্থাৰ এখনি সাধাৰণ সভা বোকাহাটত সন্ধানী লেখিকা সমাৰোহ ভৱনত আজি অনুষ্ঠিত হৈ যায়। ইয়াতে আজি সদৌ সাধাৰণ ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিখন আজি পূৰ্ণাংগ ৰূপ পায় আৰু পূৰ্ণাংগ সমিতিখনত এখন সন্মানীয় মিন্টু হেম্ৰম ডাঙৰীয়াক সভাপতি আৰু দীপাংকৰ হেম্ৰম ডাঙৰীয়াক মই যিহেতু সাধাৰণ সম্পাদক হিচাপে আজিৰ সদনে আজি যিহেতু 12খন জিলাত ইয়াতে প্ৰতিনিধি আজি উপস্থিত হৈছিলে, আজি 12খন জিলাৰ যিটো এটা শক্তিশালী সদন আছিলে সেই সদনে আজি নিৰ্বাচিত কৰিছে আৰু এই সদনে আমাক যিহেতু ইমান বৃহত্তৰ অসমত বসবাস কৰা 15 লাখ চাওতাল জনগোষ্ঠীৰ আজি যিহেতু দায়িত্ব দিছে, চাওতাল জনগোষ্ঠীয়ে বিগত সময়ছোৱাত চাওতাল জনগোষ্ঠীয়ে অসমত চাওতাল ছাত্ৰ সন্থাই চাওতাল জনগোষ্ঠীৰ এটা ৰক্ষা কৱচ হিচাপে আজি থিয় দি আহিছিলে আৰু আজিও আজিৰ এই যিহেতু নতুন সমিতিখনে আজি নিৰ্বাচিত হৈছে কিন্তু অনাগত সময়ত এই সমিতিখনে অসমৰ বসবাস কৰা 15 লাখ চাওতাল জনগোষ্ঠীক সৰ্বাংগীন দিশত উন্নতিৰ বিকাশৰ কাৰণে সদায় কাম কৰি যাব। নিশ্চয় চাওতাল ছাত্ৰ সন্থা আজি ইয়াতে নৱৰূপ পাইছে আৰু এই নতুন সমিতিখনে চাওতাল জনগোষ্ঠীৰ প্ৰতিটো সমস্যাত মাত মাতিব। যেতিয়ালৈকে অসম চৰকাৰে বা ভাৰত চৰকাৰে যেতিয়ালৈকে চাওতাল জনগোষ্ঠীক নিজৰ অধিকাৰ সাংবিধানিক অধিকাৰ প্ৰদান নকৰে তেতিয়ালৈকে চাওতাল ছাত্ৰখনে সংগ্ৰাম কৰিব আৰু নতুন ৰূপত নৰূপত আহি আছে। নৰূপত চাওতাল ছাত্ৰ সন্থাই অসমৰ বিভিন্ন প্ৰান্তত প্ৰত্যেকটো জিলাত চাওতাল ছাত্ৰ সন্থাই নিজৰ বলিষ্ঠ কণ্ঠ উত্থাপন কৰিব আৰু প্ৰত্যেকটো প্ৰান্তৰ পৰা এই মাতটো স্বতঃস্ফূৰ্তভাৱে ওলাই আহিব। চাওতাল জনগোষ্ঠী আজি ভাৰতবৰ্ষৰ পবিত্ৰ সংবিধানৰ গণ্ডীৰ ভিতৰত থকা ভাৰতীয় পবিত্ৰ সংবিধানে স্বীকৃতিপ্ৰাপ্ত এটা চাওতাল জনগোষ্ঠী হয়। নিজস্ব ভাষা, সংস্কৃতি, কলা কৃষ্টি সকলো আছে। এনেকুৱা এটা চহকী জনগোষ্ঠীক চৰকাৰে বা বিভিন্ন মহলে আজি চাহ জনগোষ্ঠী হিচাপে স্বীকৃতি দিব বিচাৰিছে কিন্তু সেইটো চাওতাল ছাত্ৰ সন্থাই কোনো কালে মানি লোৱা নাই আৰু চাওতাল ছাত্ৰ সন্থাই কেতিয়াও মানি নলয়। চাওতাল ছাত্ৰ সন্থাই সদায় নিজৰ বলিষ্ঠ কণ্ঠ উত্থাপন কৰি আহিছে যে চাওতাল জনগোষ্ঠীক চাওতাল হিচাপে অসমত জীয়াই থাকিব দিয়ক আৰু চাওতালৰ নিজৰ সুকীয়া পৰিচয় আছে। এই সুকীয়া পৰিচয় চাওতাল জনগোষ্ঠীক যাতে সুকীয়া পৰিচয় প্ৰদান কৰে। কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক কমিটি আজি বোকাখাট স্থিত সন্ধান লিখা সমাৰোহ ভৱনত আজি গঠন কৰা হয় আৰু এই সদস্যতল ছাত্ৰ সন্থাৰ যি নৱনিৰ্বাচিত যি কেন্দ্ৰীয় কমিটি সেই কেন্দ্ৰীয় কমিটিৰ প্ৰথমতে কাম পাতি অসমত বসবাস কৰা চাওতাল জনগোষ্ঠীৰ যি সাংবিধানিক অধিকাৰ সেই অধিকাৰৰ ক্ষেত্ৰত তেওঁলোকে সদায় সৰব হৈ থাকিব আৰু চাওতালসকলৰ বিভিন্ন সময়ত তেওঁলোকৰ ওপৰত যি সমস্যা আহি পৰিছে সেই সমস্যাৰ ক্ষেত্ৰতো চাওতাল ছাত্ৰ সন্থাই সৰব ভূমিকা গ্ৰহণ কৰি পেলাই যাতে চাওতালসকলক সৰ্বাংগীন বিকাশৰ ক্ষেত্ৰত তেওঁ চাওতাল ছাত্ৰ সন্থাই কাম কৰি যাব আৰু আজিৰ বিশেষকৈ এই নতুন কাৰ্যনিৰ্বাহক সমিতিখনৰ আমি এটাই সংকল্প লৈছোঁ যেতিয়ালৈকে অসমৰ চাওতালসকলৰ যিখিনি সাংবিধানিক অধিকাৰ সেই অধিকাৰসমূহ অধিকাৰৰ ভিত্তিত যদি সুবিধা নাপায় যেতিয়ালৈকে সুবিধা নাপায় চাওতালসকলে তেতিয়ালৈকে এই সংগ্ৰামখন অব্যাহত থাকিব আৰু পৰৱৰ্তী দিনত আমি চৰকাৰৰ ওচৰত আগতে আহ্বান জনাইছোঁ এতিয়াও আমি চৰকাৰৰ প্ৰতি দাবী জনাই আহিছোঁ যে চাওতালসকলৰ যি জনজাতিকৰণৰ মৰ্যাদা সেই জনজাতিকৰণৰ মৰ্যাদা অতি শীঘ্ৰে প্ৰদান কৰিব লাগিব। লগতে আমি মাৰ্চ মাহত অসম বিধানসভাৰ অধিৱেশন হ'ব আৰু অসম বিধানসভাৰ অধিৱেশনত যি বাজেট হ'ব সেই বাজেটত যাতে চাওতালসকলৰ বাবে সুকীয়াকৈ এটা পুঁজি নিৰ্ধাৰণ কৰিব লাগে এই আহ্বান আমি আজি নতুন কেন্দ্ৰীয় কাৰ্যনিৰ্বাহীখনে চৰকাৰৰ প্ৰতি আমি আহ্বান জনাইছোঁ যাতে চাওতালসকলৰ তেওঁলোকৰ যিখিনি আজি শৈক্ষিক ক্ষেত্ৰতেই হওক বা আৰ্থ সামাজিক বিকাশৰ কাৰণে এক বিশেষ ধৰণৰ এটা পুঁজিৰ যাতে ব্যৱস্থা হয় অসম চৰকাৰৰ বাজেটত আমি এই নতুন কাৰ্যনিৰ্বাহক চৰকাৰৰ প্ৰতি আমি বাজেটত যাতে সেই কথাটো অন্তৰ্ভুক্ত হয় আমি চৰকাৰৰ প্ৰতি দাবী জনাইছোঁ। আপুনি বাৰু কুকুৰা পালনেৰে স্বাৱলম্বী হ'ব বিচাৰে নেকি? সোণাপুৰৰ এগৰাকী যুৱকে বিদেশী কুকুৰা পালনৰ জৰিয়তে দাঙি ধৰিছে উৎকৃষ্ট নিদৰ্শন। দেৱ ষ্টাৰ্কি এণ্ড গেনিফল ফাৰ্মিং, য'ত উপলব্ধ বিভিন্ন ধৰণৰ উন্নত মানৰ বিদেশী কুকুৰা। যদি আপুনিও হ'ব বিচাৰে বিদেশী কুকুৰা পালনেৰে স্বাৱলম্বী, তেন্তে যোগাযোগ কৰক 9954715609 অথবা 8876195610 নম্বৰত। ডেলিভাৰী উপলব্ধ উত্তৰ পূৰ্বাঞ্চলৰ ভিন্ন প্ৰান্তত। নমস্কাৰ, মোৰ নাম নৱজিৎ দেৱ, মই সোণাপুৰ নাজিৰাঘাটৰ বাসিন্দা। আপোনালোকে যদি টাৰ্কি, গিনিফল বা যিকোনো প্ৰজাতিৰ বিদেশী কুকুৰা ল'ব খোজে, বৰ্তমান মই ফাৰ্মখন আৰম্ভ কৰিছোঁ। উন্নতমানৰ চৰাই আপোনালোকে পাব, অসমতে হওক বা অসমৰ বাহিৰতে হওক, এণ্টায়াৰ নৰ্থ ইষ্ট আমি ডেলিভাৰীও কৰোঁ। আৰু যদি কাৰোবাক লাগে, স্ক্ৰীণত দিয়া নাম্বাৰটোত আপোনালোকে মোক যোগাযোগ কৰিব পাৰে।
আৰু আপোনালোকে আহি ফাৰ্মৰ পৰা নিজে চাইও লৈ যাব পাৰিব আৰু লগতে ডেলিভাৰীৰ ব্যৱস্থা আছে।